এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ অনুশীলনী 13.5 কুৱেশ্যন নম্বৰ 1-2 পৰা আলোচনা কৰিম। আগৰ ভিডিঅ' এটাত ইয়াৰে বেছিকখিনি দি দিছোঁ, কেনেকৈ তোমাৰ ফৰ্মুলাটো উলিওৱা হৈছে, আয়তন কেনেকুৱাকৈ উলিওৱা হয়, ঘনকৰ আয়তনৰ সূত্ৰটো কি, সেইটো মই দি দিছোঁ। এতিয়া 1 নম্বৰ কুৱেশ্যনটো আছে, এটা জুইখলা বাকচৰ জোখ 4 চেণ্টিমিটাৰ ইনটু 2.5 চেণ্টিমিটাৰ ইনটু 1.5 চেণ্টিমিটাৰ, এনে 12টা বাকচ থকা পেকেট এটাৰ আয়তন কিমান। জোখ বুলি কোৱাৰ লগে লগে তোমাৰ ইয়াত আমাক আয়তন যেনেকৈ উলিওৱা হয় এল ইনটু বি ইনটু এইচ, সেইটো ফৰ্মত থাকে। এইটো ইয়াৰ প্ৰথমটো হৈছে তোমাৰ এল অৰ্থাৎ দিক, দ্বিতীয়টো হৈছে প্ৰস্থ, আৰু 3 নম্বৰটো তোমাৰ উচ্চতা হাইট, বুজি পাইছা, এইটো দিয়া আছে। এতিয়া আমাক 12টা বাকচ থকা পেকেট এটাৰ আয়তন উলিয়াব দিছে, বুজি পাইছা। চ' প্ৰথমতে আমি এটা জুইশলা বাকচৰ আয়তন উলিয়াম, তাৰপিছত আমি এটা উলিওৱাৰ লগে লগে 12ৰে পূৰণ কৰি দিলে 12টা জুইশলা বাকচৰ তোমাৰ আয়তন পাই যাম, আৰু সেইটোৱে হ'ব এনচাৰ, বুজি পাইছা। চ' প্ৰথমতে দিয়া আছে, সেইটো লিখি ল'ম, দিয়া আছে কিভেন জুইশলা বাকচৰ জোখ 4 চেণ্টিমিটাৰ ইনটু 2.5 চেণ্টিমিটাৰ ইনটু 1.5 চেণ্টিমিটাৰ, বুজি পাইছা। চ' এইটো জোখ দিয়া আছে, এতেকে এটা জুইশলা বাকচৰ আয়তন অৰ্থাৎ এইখিনিয়ে আৰু তোমাৰ, এইখিনি পূৰণ কৰি দিলেই এটা জুইশলা বাকচৰ আয়তনটো পাই যাম। কুৱেশ্যনটোতে সেইখিনি দিয়াই আছে কৰি পিনে। চ' এটা জুইশলা বাকচৰ আয়তন, জুইশলা বাকচৰ আয়তন, তোমালোকে কিছুমানে হয়তো এক্সট্ৰা কৰিও লিখিব পাৰিবা, দিয়া আছে জুইশলা বাকচৰ দিক, প্ৰস্থ, উচ্চতা, দিকটো 4 চেণ্টিমিটাৰ, প্ৰস্থ 2.5 চেণ্টিমিটাৰ, আৰু উচ্চতা 1.5 চেণ্টিমিটাৰ। এইটো ছেম হ'ব, 4 ইনটু 2.5 ইনটু 1.5 চেণ্টিমিটাৰটো শেষত দি দিবা, চেণ্টিমিটাৰ কিউব হৈ যাব, 3টা আছে যিহেতু। এতিয়া 4 ইনটু 25 পূৰণ কৰিলে 100 হৈ যায় দশমিক এটাৰ আগত, অৰ্থাৎ 10 হ'ল, তাৰপিছত 1.5, এইটো যদি পূৰণ কৰা তেতিয়াহ'লে তোমাৰ চোৱা 1.5 আছে, চ' 1500.2 আগত, অৰ্থাৎ 15 চেণ্টিমিটাৰ কিউব। এটা জুইশলা বাকচৰ আয়তন হ'ব তোমাৰ 15 ঘনমিটাৰ, এতেকে 12টা জুইশলা বাকচৰ আয়তন ইজ ইকুৱেল টু 12 ইনটু 15 চেণ্টিমিটাৰ কিউব। 12 আৰু 15 পূৰণ কৰিলে হ'ব তোমাৰ 15 দুগুণ 30, 0 হাতে গ'ল 3, 15 গুণ 15 = 3, 18 180 চেণ্টিমিটাৰ কিউব। অৰ্থাৎ শেষত লিখি দিবা তোমালোকে, এতেকে 12টা বাকচ থকা পেকেট এটাৰ আয়তন 180 তোমাৰ ঘন চেণ্টিমিটাৰ, বুজি পাইছা। এইটোৱে আমাক উলিয়াব দিছিলে। এতিয়া আমি 2 নম্বৰ কুৱেশ্যনটো চাওঁ। এতিয়া 2 নম্বৰ কুৱেশ্যনটো আছে, এটা আয়তীয় ঘনক আকাৰৰ পানীৰ টেংকিৰ দিক 6 মিটাৰ আৰু প্ৰস্থ 5 মিটাৰ আৰু গভীৰতা 4.5 মিটাৰ, টেংকিটোত কিমান লিটাৰ পানী ধৰিব। ইয়াত ছাইডত আমাক দিয়া আছিলে যে 1 মিটাৰ কিউব ইজ ইকুৱেল টু 1000 লিটাৰ, অৰ্থাৎ 1 ঘনমিটাৰ ঠাইত তোমাৰ 1000 লিটাৰ পানী ধৰিব, সেইটো দিয়া আছে। এতিয়া চলিউশ্যন, টেংকিৰ কথা কোৱা হৈছে আৰু সেইটো জোখটো দিয়া আছে। চ' আয়তীয়া ঘনকৰ টেংকি, বুজি পাইছা, ইয়াত টেংকিটোৰ, আয়তীয় ঘনক আকাৰৰ টেংকিটোৰ, তেনেকুৱাকৈ দি থকা নাই আৰু মই, একেবাৰে টেংকিটোৰ বুলি দিছোঁ, টেংকিটোৰ দিক ইজ ইকুৱেল টু, দীঘক এলেৰে বুজায়, চ' এল দিলোঁ ছাইডত, এল ইজ ইকুৱেল টু 6 মিটাৰ, প্ৰস্থ, প্ৰস্থক বিৰে বুজায় 5 মিটাৰ, আৰু গভীৰতা, গভীৰতাক এইচেৰে বুজালোঁ আমি, এইচ ইজ ইকুৱেল টু 4.5 মিটাৰ। এতিয়া টেংকিটোত কিমান লিটাৰ পানী ধৰিব, প্ৰথমতে আমি টেংকিটোৰ আয়তনটো জানিব লাগিব,
এটাকে টেংকিটোৰ আয়তন ভলিউম আয়তনক ভিৰে বুজায়, কেপিটেল ভি ইজ ইকুৱেল টু দিশ ইনটু প্ৰস্থ ইনটু উচ্চতা, অৰ্থাৎ ছিক্স ইনটু ফাইভ ইনটু ফ'ৰ পইণ্ট ফাইভ। এইকেইটা পূৰণ কৰি দিয়া তোমালোকে, ছয় পাঁচ গুণ ত্ৰিছ ইনটু ফ'ৰ পইণ্ট ফাইভ। এতিয়া তোমাৰ থ্ৰীৰে এইটোক পূৰণ কৰি দিয়া, তিনি পাঁচ গুণ পোন্ধৰ, পাঁচ ষাঠি গ'লে এক, তিনি চাৰি গুণ বাৰ একে তেৰ। তাৰপিছত তোমাৰ শূন্য এটা হ'ব, অৰ্থাৎ ইয়াত দশমিক এটা অংকৰ আগত আছে, ছ' ইয়াত এটা, ওৱান থাৰ্টি ফাইভ মিটাৰ কিউব, বুজি পাইছা? টেংকিটোৰ আয়তন পালোঁ আমি ওৱান থাৰ্টি ফাইভ মিটাৰ কিউব। এতিয়া আমাক কৈছে যে ওৱান মিটাৰ কিউব ইজ ইকুৱেল টু থাউজেণ্ড লিটাৰ। ছ' আকৌ এগেইন দিয়া আছে, আমাক দিছে যে এক মিটাৰ কিউবত পানী ধৰিব। মই চিম্পলি লিখি দিছোঁ আৰু, একেবাৰে চিম্পলি, পানী ধৰিব থাউজেণ্ড লিটাৰ। ছ' এতেকে ওৱান থাৰ্টি ফাইভ মিটাৰ কিউবত পানী ধৰিব, ওৱান থাৰ্টি ফাইভ মিটাৰ কিউবত পানী ধৰিব। ইমান ঠাই আৰু এইখিনি আমি আয়তন উলিয়াইছোঁ, অৰ্থাৎ টেংকিটোত ইমানখিনি তোমাৰ ঠাই আছে। ছ' এক ঘনমিটাৰত যদি এইখিনি পানী ধৰে থাউজেণ্ড লিটাৰ, ওৱান থাৰ্টি ফাইভ ঘনমিটাৰত পানী ধৰিব, ওৱান থাৰ্টি ফাইভৰ লগত তোমাৰ থাউজেণ্ডটো পূৰণ কৰি দিলেই হ'ল, থাউজেণ্ড লিটাৰ। অৰ্থাৎ ওৱান থ্ৰী ফাইভ আৰু এইফালে তিনিটা শূন্য হ'ব, ইমান লিটাৰ। ছ' এইটোৱে হ'ব এনচাৰ। শেষত এটা লাইন লিখি দিবা, এতেকে তোমাৰ টেংকিটোত ওৱান থ্ৰী ফাইভ ট্ৰিপল জিৰ' লিটাৰ পানী ধৰিব। এইটোৱে উলিয়াব দিছিলে। আজি ভিডিঅ'টো এইখিনি, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।